সকলোকে স্বাগতম জনালোঁ এটা নতুন ভিডিঅ'লৈ বহুতে মোক এইটো প্ৰশ্ন সুধি আছিলে যে মই কিদৰে ইউটিউবত পঢ়াওঁ কেনেকৈ মই ভিডিঅ'বিলাক শ্বুট কৰোঁ মই বহুতকেইটা বেলেগ বেলেগ টেকনিকত ভিডিঅ' বনাওঁ ত' এই ভিডিঅ'টোত তোমালোকক মই দেখাই দিম মই কেনেকৈ স্পেচিয়েলি বেছিকৈ ভিডিঅ'বিলাক শ্বুট কৰোঁ আৰু লে লেপটপত হওক টেবলেটত হওক বা মোবাইলত হওক কেনেকৈ মই বেলেগ বেলেগ টেকনিকত ভিডিঅ' বনাওঁ আৰু কি কি এপ ইউজ কৰোঁ গোটেইখিনি মই তোমালোকক দেখাই দিওঁ আহাচোন চাওঁ মোৰ লগত আহা তো মোর ফার্স্ট অফ ফার্স্ট সেটআপ তো থাকে এনেকা এই মানে বেশিক এই সেট ইউজ করুন ইয়াত কি কি থাকে ম আপনাদেরকে দেখাই দিছ তোমাল সবত ফার্স্ট অফ অল এটা একটা ওয়েবকেম ইউজ করো এই লজিটেকর সেভেন টুয়েন্টি পিএইচডির মানে এবার দিম লাইম সেইটা ওয়েবকেম ইয়াত ল্যেপটপত যেটা মানে তো এটা ভাল কোয়ালিটির ভিডিও আছে তারপর মই যেন ট্রাইপড ইউজ করো এডাল ডাল ট্রাইপড ইউজ করো এডাল হল সাইভো এস 1000 থাউজেন্ড ঠিক আছে পিছত মই ল্যাপটপত মোৰ আচুচ লেপটপ আছে ৰেজেন ফাইভৰ ত' আচুচ এই লেপটপটোত মই মোৰ মেইন পি পি টিটো চলাওঁ তাৰোপৰি মই যোনটো পেইন টেপ ইউজ কৰোঁ সেইটো হ'ল ৱে কমৰ ৱেকমৰ পেইন টেপ ইউজ কৰোঁ আৰু এটা মাইক ইউজ কৰোঁ সেই মাইকটো হ'ল মোৰ জে বি এলৰ এটা মাইক হয় এইটো জে বি এল কোম্পেনীৰ এটা মাইক ত' এইকেইটা বস্তু ইউজ কৰি বেচিক চেটআপটো কৰি মই যিবিলাক পঢ়োৱাৰ ভিডিঅ' হয় ঠিক আছে অকল পঢ়োৱা পি পি টি চলাই পঢ়োৱা সেইটো ভিডিঅ' এনেকৈ বনাওঁ মই এবাৰ দেখাই দিওঁ কেনেকৈ মই পঢ়াওঁ অঁ আৰু মই গোপুৰতো ভিডিঅ' ৰেকৰ্ড কৰোঁ যিবিলাক মই মটিভেশ্যনেল মানে যিবিলাক মই ষ্ট্ৰেটেজি ভিডিঅ' বনাওঁ মই নিজৰ পূৰা মুখখন ওলাই বনাই সেইটো মই মানে গৌপুৰত ৰেকৰ্ড কৰোঁ নহ'লে মই এইটো আইফোনত ৰেকৰ্ড কৰোঁ আইফোন এইটো আইফোন ফিফটিন ত' এইকেইটাত মই ৰেকৰ্ড কৰোঁ এতিয়া মই লেপটপত যেতিয়া পঢ়াওঁ ন মই কি কি ছফ্টৱেৰ ইউজ কৰোঁ এবাৰ দেখাই দিওঁ আৰু কেনেকেনো পঢ়োৱাটো হয় এবাৰ চাওঁ আমাক ত' ইয়াতে মই যদি মোৰ লেপটপটো লগ ইন কৰি লওঁ ফার্স্ট অফ অল মর ওপর তো থাকে তো পেন এটো কি কমার যন্ত্র পেন টেপ আছে ইয়া তলত আছে আর ইয়াতে লজি টেকর যেব কেম আছে এটো ওপৰত আছে পিছত মই যদি সফটওয়্যার ইউজ করো মর স্কিন রেকর্ডিংয় কারণে এটো নাম হল বেন্ডি ঠিক আছে তো সেই সফটওয়ের মানে কি তাত পেইড ভার্সন বেছি ৰেকৰ্ড কৰিব বেশি রেকর্ড করি এই যেহেতু আনপেইড ইয়া মাত্র 10 মিনিট হে রেকর্ড পাৰি তো দশ মিনিটত বেশি রেকর্ড করার পিছত অটোমেটিক এই বন্ধ হয়ে যায় তারপর আক এক নাই নেক্সট আপ রেকর্ড করল একবার কেনকা রেকর্ড হয়ে দেখাই জাস্ট রেকর্ডিং ক্লিক করল তার মোট ধুন রেকর্ডিং অন হয়ে যায় তো এনেক রেকর্ডিং অন হয়ে যায় প্রজিটেকর যদি ওয়েব ইয়াত সেই কানেক্ট করে আর এ রেকর্ডিং চাবুা হয় এটা ইয়াতে তলত মূল মুখান ধুনিয়া ওলাই যায় ঠিক আছে এটা লাইটিংটা ভাল নহয় কারণে মুখখন এনেক ওলাই আছে তো তারপর তারপর মানে ধুনিয়া পড়াই থাকিব লিখে লিখি লিখি আর এটা মানে কেন মানে লিখো সেইটা এবার চাব তো মানে লিখব কারণে ফার্স্ট কি করো পিপিটি এটা বনাই ন ঠিক আছে যুক্ত পিপিটি ধর বনাই ললো ডিএমএ পি পি টি এটাই দেখা দিছো এই ডি এম পিপিটি হয় তো লিখব কারণে পিপিটি গৈ ওপৰত মানে ক্লিক ইয়াতে স্লাইড শো থাকে শ্লাইড ক্লিক করল তার ফ্রম স্লাইড শ্লাইড ক্লিক করল এতিয়া শ্লাইডছ অ'পেন হৈ গ'ল তো ইয়াত মই কেনেকৈ লিখিম চাব ঠিক আছে এইটো লিখিবৰ কাৰণে আমি ফাৰ্ষ্ট এই তললৈ আনিব কাৰ চাৰটো তললৈ আনিলে ইয়াতে অপশ্যন আহে ইন কালাৰ ইয়াতে মই ব্লেক কৰিলোঁ ঠিক আছে এতিয়া মই যেতিয়াই মই লিখিম ন মই এবাৰ দেখাই দিওঁ লিখি পেলাই লিখিবৰ কাৰণে এইটো ৱেকমৰ প্ৰিণ্টেবৰ লগতে এইটো দিয়ে আৰু ইয়াত যিহেতু মই ওপৰত ৰেকৰ্ডিং লগাই দিলোঁ মোৰ ফটো আহি আছে তো যেতিয়াই মই লিখোঁ ইয়াত ধুনীয়াকৈ মই লিখিব পাৰোঁ এই পি পি টিটোতে মই ধুনীয়াকৈ লিখিব পাৰি ইয়াৰ কাৰণে মই এই ৱেক্ৰমৰ পেইণ্টেপটো ইয়াৰ লগত কানেক্ট কৰিব লাগিব ঠিক আছে এইটো কানেক্ট হৈ গ'ল এতিয়া মই ধুনীয়াকৈ ইয়াত লিখিব পাৰিম ধুনীয়াকৈ লিখি লিখি মই ইয়াত পঢ়াওঁ সেনেকৈ অলপ কষ্ট হয় পঢ়াবলৈ ইয়াত লিখি দিব পাৰি আছাম জব হাব আমাৰ চেনেল ছেকেণ্ড চেনেলটো মেথছ এণ্ড ফিজিক্স হাব আৰু আমাৰ মেইন যোনটো চেনেল এতিয়া চাই আছে সেইটো হ'ল এছ আৰ ট্ৰেভেলছ ত' এনেকৈ মই ধুনীয়াকৈ লিখি লিখি পঢ়াওঁ ইয়াত ইয়াত বহুত অপশ্যন থাকে গোটেইখিনি ইনক একেবাৰতে মোহাৰিও দিব পাৰি তেনেকুৱা আৰু ইয়াত লিখি থাকিলেই তাত আহি থাকে মানে ইয়াত লিখি আছোঁ ধৰক ইয়াত যি লিখি আছোঁ তাতো আহি আছে তেনেকৈ কৰিব পাৰি তো এইটো হৈ গ'ল মোৰ লেপটপৰ কমপ্লিট ছেট আপ একু বেশি পয়সা খরচ নহয় এটো সেট আপত এই সিদ্ধ পাঁচ মান যায় বাকি এই ওয়েকম এই সরি ওয়েবকেম আছে লজিটেকর সেই দুহাজার মান যায় বাকি এই মাইকটু গৈছিলে এহাজার পনেরোশো মান আছে এই গৈছিলে মোৰ মর চারি হাজার তো গেছিল তো তে মানে ভিডিওব বস্তু আছে এইট মানে বনও আৰু এই যোনটো ষ্টেণ্ড সেইটো আৰু ডাঙৰ কৰিব পাৰি এতিয়া জাষ্ট সৰু ছাইজৰ কাৰণে সৰুকৈ ৰাখিছোঁ এইটো আৰু অলপ ওখ কৰিব পাৰি আৰু মই বেকগ্ৰাউণ্ডত সেনেকুৱাই ৰাখিছোঁ লাইটিঙৰ লগত মানে ভালকৈ আহে তেতিয়া আৰু তাৰ উপৰি মই যোনটো মোৰ আইফোনতো ভিডিঅ' বনালে মাইক কানেক্ট কৰিব নোৱাৰি তো তাৰ কাৰণে মই এটা ছেটআপ লৈছিলোঁ সেইটো হ'ল ডিজিটেকৰ তো ডিজি টেকৰ ইয়াত আপোনাৰ এটা ৰিচিভাৰ থাকে আৰু দুটা ট্ৰেঞ্চমিটাৰ থাকে এইটো এটা ট্ৰেন্সমিটাৰ আৰু এটা ট্ৰেন্সমিটাৰ থাকে এইটো তো এই দুইটা নিজৰ কালাৰত লগাব পাৰি আৰু এইটো আইফোনৰ লগত কানেক্ট কৰিব পাৰি এইডাল লাইটনিং কেবল থাকে তো আইফোনৰ সেই কেবলডালত সোমাই যায় তো আইফোনত ভিডিঅ' বনালে মই এইটোৰ পৰা বনাওঁ মানে আৰু তেতিয়া মই সেই ষ্টেণ্ডডাল ইউজ কৰোঁ আৰু আইফোনত ভিডিঅ' বনালে মই এই বেকগ্ৰাউণ্ডটো বেছিকৈ ইউজ কৰোঁ কাৰণ অলপ মটিভেশ্যনেল লাইন চাইন ধুনীয়াকৈ লগাই থৈ দিছোঁ ডু মোৰ হোৱাট মেক্স ইউ হেপ্পী লাইন ইয়ে ষ্টাৰ ডেভ ষ্ট্ৰংগাৰ হ'ব লাগে থিংক বিগ ড্ৰিম বিগ বিলিভ বিগ এণ্ড ষ্টে ফ'কাছ এণ্ড নেভাৰ গিভ আপ তো তেনেকৈ মই বনাওঁ আৰু মানে পূৰা ছেট আপ ৰেডি থাকে ইয়াতো বনাওঁ আৰু ইয়াতো বনাওঁ অফিচৰ পৰা আহি সদায় ৰাতি দেৰিলৈকে বহুত ভিডিঅ' বনোৱা হয় মইতো অফিচৰ পৰা আহোঁতে ছটামান বাজে আহি পাওঁতে তাৰপিছত জিম চিম কৰি চব বাদ দি অকল মানে লেপটপত লাগি পূৰা চকু বিষাই যায় ৰাতি নটামানলৈকে ভিডিঅ' বনাওঁ তাৰপিছত ভাত বনাওঁ লেপটপত লাগি লাগি যাও আকো ভিডিও তেনেকৈ মানে বনাই থাকা হয় আর তারপরে উপৰি মই বস্তু তো মই ঘর গলে সব লৈ যাব মই যেতিয়া মই তেজপুৰ যাও তেতিয়া এই গোটেইখিনি বস্তু লৈ যাব নোৱাৰোঁ তাৰ আর ঘর ঘৰত তো এনেই থাকা হয় কেতিয়াবা তো ঘর থাকিলে মই কি জানেনে মই আৰু এটা বস্তু আছে সেই মই ঘৰত থাকিলে ভিডিও বনাওঁ আহকচোন চাব ঘৰত থাকিলে মই মোৰ এই লেপটপ লেপটপটো নিব নোৱাৰোঁ গতিকে মই টেবলেট লৈ যাওঁ মোৰ ছেমচাঙৰ এইটো গেলেক্সি টেবলেট আছে এইটো মই দুবছৰ আগতে কিনিছিলোঁ দুৰ্গা পূজাৰ চিলত এইটো আপুনি এতিয়া মানে পঁচিছ হেজাৰমান টকাত পাই যাব ইয়াৰ লগত এইটো চবতকৈ ভাল এই পেইনটো মানে ফ্ৰী দিয়ে তো ইয়াত মই ধুনীয়াকৈ লিখিব পাৰোঁ মানে মই ইউজ কৰোঁ ছেমচাঙৰে মানে সিহঁতৰে ইনবিল্ড নোটছ দি দিয়ে এটা এপ এটা দি দিয়ে তো ইয়াতে ভাল মানে ইয়াত চব পি পি ডি এফ চি ডি এফ ছেভ কৰি থাকিব পাৰি মই ঘৰ যাওঁতে লাষ্ট টাইম কাৰেণ্ট এফেয়াৰ চেচন বনাইছিলোঁ ইয়াতে মই আপোনালোকক দেখাইছোঁ ত' আৰু ইয়াত এইটো ইউজ কৰোঁ এই এপটো সিহঁতে চেমচাঙৰ পৰাই দি দিয়ে ইয়াত ধুনীয়াকৈ লিখিব পাৰি বা আপুনি যদি বিচাৰে ইয়াতে পেজটো সলাই ল'ব পাৰে কালাৰ ক'লা কৰি ল'লোঁ ধৰক বা ডাইৰেক্ট পি ডি এফো অ'পেন কৰিব পাৰি ইয়াতে পি ডি এফ অ'পেন কৰি ল'ব পাৰে পি ডি এফ অ'পেন কৰি ল'লোঁ তো ইয়াত পি ডি এফতো ধুনীয়াকৈ লিখিব পাৰে পি ডি এফতো পঢ়াবলৈ ভাল সেনেকৈ তো এই গোটেইকেইটা বস্তু মই ইউজ কৰি পঢ়াওঁ আৰু আজি অলপ থুলমূল আইডিয়া দিলোঁ এনেই ডিটেইল ভিডিঅ' লাগে কোনোবাই যদি টিচাৰে চাই আছে মোক কৈ দিব যিমানখিনিয়ে আছিলে মই তোমালোকক দেখালোঁ যে কেনেকৈ মই নিজে ভিডিঅ' বনাওঁ ইউটিউবত মোৰ লেপটপত টেবলেটত অথবা ফোনত রেকর্ডিং কৰা আইফোনত নহলে যত মইতে এটা রেকর্ডিং করে আছে এটো হল গো প্রো 10 টেন তো এক এটা বস্তু ইউজ করে মই ভিডিও বলাও মানে বহুত ইনভেস্টও কৰিছো ইমানো বেছি ইনভেস্ট কৰা নাই ডিজিটাল বৰ্ড এখন কিনিম বুলি ভাবি আছো আপোনালোকে কমেন্ট করবেন ডিজিটাল বৰ্ড কোনখন ভাল হয় মোৰ ইমান মানে আইডিয়া নাই তে ডিজিটাল বৰ্ড কোনখন ভাল হয় আৰু কিমান বাজেটত ভাল ডিজিটাল বৰ্ড আহি যাব মানে এবার কোনো যদি জানে মোক কমেন্ট কৰি দিবা আৰু এতিয়া ভিডিঅ'টো শেষ কৰিছোঁ এনেই ব্লগ এটাও বনালোঁ আৰু কেনেকুৱা ভিডিঅ' বিচাৰে এই চেনেলটোত কমেণ্ট কৰি দিবা এবাৰ